हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जाकर आपलोके चाइছে আরজিত কে টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে আপোনালোকে নথিপত্ৰ অবিহনে কেনেকৈ আধাৰ কাৰ্ড বনাব হেতু প্ৰসেস এ টু জেড আলোচনা কৰিম তাৰ আগতে আপোনাক এটা কথা মন কৰিবলগীয়া আছে যে পান কাৰ্ড আমি যেতিয়া কিছুদিন আগত বনাব পাৰিছিল যে ভোটাৰ আইডি কাৰ্ড হলে হৈছে বা আপোনাৰ এনএক্সাৰ দি পান কাৰ্ড হৈছে কিন্তু বৰ্তমান হেতু সিস্টেম অফ কৰি দিছে বৰ্তমান দিছে আপোনাৰ পান কাৰ্ড বনাবলৈ গলে আপোনাৰ জন্মৰ সার্টিফিকেট লাগে নহলে ম্যাজিস্ট্রেট এফিডেভিট লাগে তো সেই কারণে এইটো কম সময়ের ভিতরতে আপোনালোকৰ আধাৰ কাৰ্ডটো বনাবলৈ দিছে কিয়নো এতিয়া যদি আপোনালোকে বনায় তেতিয়াহলে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় কাৰণ ইয়াত আপোনালোকে যেতিয়া আধাৰ কাৰ্ড বনাব তেতিয়া আপোনাৰ ভেৰিফিকেশনৰ কাৰণে আপোনাৰ ভোটাৰ আইডিও বিচৰা নাই বা পান কাৰ্ডো তেনেকুৱা ধৰণৰ নথিপত্ৰ বিচৰা নাই ডাইৰেক্ট আপোনালোকে আধাৰ কাৰ্ড বনাব পাৰিব জেনেৰেলি আমি যেতিয়া বেংকৰ পৰা আধাৰ কাৰ্ড বনাও তেতিয়াহলে আপোনাৰ লাগে যে ভোটাৰ আইডি কাৰ্ড লাগে মাস্ট বি পান কাৰ্ড লাগে আৰু বেংক একাউন্ট লাগে এইবিলাক ডকুমেন্টস মাস্ট বি আমাক লাগে এড্ৰেছ প্ৰুফ কৰিবলৈ বা নেম প্ৰুফ কৰিবলৈ এইবিলাক ডকুমেন্টস লাগে কিন্তু বৰ্তমান যদি আপোনালোকে যদি বনায় তেতিয়াহলে এনেকুৱা কোনো ধৰণৰ আপোনাৰ ডকুমেন্টস নালাগে তো আহক আজিৰ ভিডিওটোত আমি আলোচনা কৰিম যে আপোনালোকে বিনা এড্ৰেছত কেনেকৈ আপোনালোকে নথিপত্ৰ নোহোৱাকৈ কেনেকৈ আধাৰ কাৰ্ড বনাব তো আহক স্টাৰ্ট কৰো আজিৰ ভিডিওটো এতিয়া কোনো নথিপত্ৰ নোহোৱাকৈ বনাব পাৰিব আধাৰ কাৰ্ড যাও সম্পূৰ্ণ প্ৰক্ৰিয়া যদি আপোনাৰ ওচৰত পৰিচয় পত্ৰ বা এড্ৰেছ প্ৰুফ নাই তথাপিও আপুনি কাৰ্ডৰ বাবে আবেদন কৰিব পাৰে আধাৰ কাৰ্ড প্ৰতিজন নাগৰিকৰ বাবে অতি প্ৰয়োজনীয় আধাৰ কাৰ্ডৰ গুৰুত্ব পূৰ্বতকৈ বৃদ্ধি পাইছে বহু সময়তে আধাৰ কাৰ্ড নথকাৰ বাবে আধৰুৱা হৈ ৰয় বহু গুৰুত্বপূৰ্ণ কাম আধাৰ কাৰ্ড বনাবৰ বাবে পৰিচয় পত্ৰ বা এড্ৰেছ প্ৰুফৰ দৰে নথিপত্ৰ প্ৰয়োজন হয় কিন্তু এতিয়া কোনো নথিপত্ৰ নোহোৱাকৈ আপুনি বনাব পাৰিব আধাৰ কাৰ্ড যে কেনেকৈ বনাব সেই ৰুলছখিনি ইয়াত লিখি দিছে যে UIDAI নথিপত্ৰ অবিহনে আধাৰ কাৰ্ড বনোৱাৰ সুবিধা প্ৰদান কৰিছে ইয়াৰ বাবে আপুনি সহায় ল'ব পাৰে ইন্ট্ৰোডুচাৰ হল সেইজন ব্যক্তি যিজন POL বা POA নথকা লোকৰ পঞ্জীয়নৰ দ্বাৰা ভেৰিফাই কৰে ইন্ট্ৰোডুচাৰৰ ওচৰত আধাৰ কাৰ্ড থকাটো বাঞ্ছনীয় আৰু তেওঁ কোনো আবেদনকাৰীৰ সৈতে পঞ্জীকৰণ চেণ্টাৰত উপস্থিত থকাটো আৱশ্যক 3 মাহ থাকিব ভ্যালিডিটি যেটো আধাৰ কাৰ্ডৰ আপোনাৰ কোনো ধৰণৰ এড্ৰেছ প্ৰুফ বা আপোনাৰ নথিপত্ৰ অবিহনে বনাব ইয়াৰ ভ্যালিডিটি 3 মাহ থাকিব আৰু 3 মাহৰ ভিতৰত আপুনি যিমান পাৰে সোনকালে বনাই লওক যে কি কৈছে যে ইন্ট্ৰোডাকচনৰ বাবে আবেদনকাৰীৰ চিনাক্ত আৰু এড্ৰেছ কনফাৰ্ম কৰাটো প্ৰয়োজনীয় তাৰ বাবে তেওঁ এনৰোলমেন্ট ফৰ্মত সই কৰিব লাগে UIDAI ৰ ফালৰ পৰা জাৰি কৰা সাৰ্কুলাৰৰ মতে ইন্ট্ৰোডুচাৰে আবেদনকাৰীৰ নামত প্ৰমাণপত্ৰ জাৰি কৰে ইয়াৰ ভ্যালিডিটি থাকে 3 মাহ HOFৰ জৰিয়তে বনাব পাৰি আধাৰ কাৰ্ড যে যদি আপোনাৰ ওচৰত পৰিচয় পত্ৰ বা এড্ৰেছ প্ৰুফ নাই তথাপিও আপুনি আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব ইয়াৰ বাবে পৰিয়ালৰ যদি কোনো নথি যেনে ৰেশন কাৰ্ড আদি থকাটো প্ৰয়োজন এই ক্ষেত্ৰত পৰিয়ালৰ মুৰব্বীজনে পূৰ্বে POL বা POA এৰ জৰিয়তে আধাৰ বনোৱা ব্যক্তি হ'ব লাগিব তাৰ পিছত পৰিয়ালৰ মুৰব্বীয়ে পৰিয়ালৰ আন সদস্যসকলৰ ইন্ট্ৰোডুচাৰ হ'ব পাৰে মানে যেটো ইন্ট্ৰোডুচাৰৰ কথা কৈছে যে আপোনাৰ ধৰি লওক আপোনাৰ ফ্যামিলিৰ যিজন শিক্ষিত ব্যক্তি আছে বা মুৰব্বী আছে যিজনৰ নামত আধাৰ কাৰ্ড আছে তেই আপোনাৰ ইন্ট্ৰোডুচাৰ হ'ব পাৰে যেতিয়া আপোনাৰ দেউতাকৰ সকলো কাগজপাতি ঠিক আছে প্ৰমাণপত্ৰ সকলোখিনি ঠিক আছে কিন্তু আপোনাৰ ঠিক নাই আপোনাৰ ভোটাৰ আইডিও নাই বা আপোনাৰ পেন কাৰ্ডও নাই বা পেন কাৰ্ড আছে কিন্তু পেন কাৰ্ডত অলপ খেলিমেলি আছে বহুতৰে নামটাম ভুল থাকে সেইবিলাকলৈ খেলিমেলি আছে তেতিয়াহলে আপুনি আপোনাৰ কোনো ধৰণৰ ডকুমেন্টস প্ৰয়োজন নাই আপোনাৰ ঘৰৰ যিজন পৰিয়ালৰ যিজন মুৰব্বীৰ আছে পান আধাৰ কাৰ্ড তেওঁক ইন্ট্ৰোডাকচন হিচাপে ব্যৱহাৰ কৰি আপুনি আধাৰ কাৰ্ড বনাব পাৰিব তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানে যদি ভাল লাগিছে নিশ্চয় শেয়াৰ কৰিব আৰু সকলোকে এই ভিডিওটো শেয়াৰ কৰি জনাই দিয়ক যে এতিয়া আপোনালোকে কোনো ডকুমেন্টসৰ অবিহনে পান কাৰ্ড বা ভোটাৰ আইডি এইবিলাক নালাগে এইবিলাক অবিহনে আপোনালোকৰ আধাৰ কাৰ্ডটো বনাব পাৰিব যদি আপোনাৰ পৰিয়ালৰ এজনৰ আধাৰ কাৰ্ড থাকে তো ফ্ৰেন্ড আজিলৈ ইমানে